কেতিয়া পৰীক্ষা দিছিল আৰু ছাৰ 22 চনত কেনেকে ছাৰক চিনাইৰ লগত কি কি কেন ধৰণৰ তুমি জড়িত হৈ পৰিছা মানে ছাৰে যেতিয়া মানে পৰীক্ষা আছিল ন তেতিয়া পৰীক্ষা হতে মানে ছাৰে কৈছিল তোমালোকৰ পেপাৰ লাগিব নি বুলি কৈছিল তাৰ পেপাৰৰ মানে পইচা 500 দি বোলে 500 তোমালোকে দি দিবা মই পেপাৰ দি দিম তেনে কৈছিল 500 টকা বিচাৰিছিল 500 টকা বিচাৰিছিল কোন ছাৰে কোনব্ৰত ছাৰে কোনব্ৰত ছাৰে তুমি সেইখন স্কুলতে পঢ়া নেকি মই সেইখন সেইখন হাই স্কুলৰে ছাত্ৰী মানে এতিয়া কিহত পঢ়ি আছা এতিয়া ফাৰ্ষ্ট ইয়াৰ পৰীক্ষা দিছিলো ন তেতিয়া বিচাৰিছিলে পৰীক্ষা মানে মেট্ৰিক পৰীক্ষা চলি আছে ন চলি চাওঁতে মানে ছাৰ তাৰ আগতে আহিছিলে আহি পিনি কৈছিলে বোলে সেই তোমালোকে এতিয়া পৰীক্ষা দিবা তোমালোকৰ পেপাৰ লাগিব যদি বোলে 500 দিবা মই পেপাৰ দি দিম তেনেকৈ কৈছিলে কি কি পেপাৰ দিছিলে পেপাৰ দিম বুলি কৈছিলে কিন্তু কি কি পেপাৰ দিম বুলি কৈছিলে মই জনা নাছিলো ইমান সোধা নাছিলো ছাৰক আৰু পেপাৰ নালাগে বুলি ক'লো আৰু পইচাও নিদিলো বেলেগে লৈছিলে নেকি তেতিয়া বেলেগে নাই লোৱা আমাৰ লগৰ ল'ৰা ছোৱালী চবেই মানে কেইবাটাও আছিল আমাৰ কেইবাজনো আছিলে ছাত্ৰ ছাত্ৰী তাৰপৰা চবকে ক'লে তাৰপৰা চবেই ক'লে আমি পেপাৰ নলওঁ পইচাও নিদিওঁ তেনেকৈ ক'লে মানে পেপাৰৰ বিনিময়ত পইচা বিচাৰিছিলে পেপাৰৰ বিনিময়ত পইচা বিচাৰিছিলে 500 এখন পেপাৰ কেতিয়া পৰীক্ষা দিছিল আৰু ছাৰ 22 চনত কেনেকে ছাৰক চিনাইৰ লগত কি কি কেনে ধৰণৰ তুমি জড়িত হৈ পৰিছা মানে ছাৰে যেতিয়া মানে পৰীক্ষা আছিলে ন তেতিয়া পৰীক্ষা হতে মানে ছাৰে কৈছিল তোমালোকৰ পেপাৰ লাগিব নি বুলি কৈছিলে তাৰ পেপাৰৰ মানে পইচা 500 দি বোলে 500 তোমালোকে দি দিবা মই পেপাৰ দি দিম তেনে কৈছিল 500 টকা বিচাৰিছিলে 500 টকা বিচাৰিছিল কোন ছাৰে কোন ছাৰে কোনব্ৰত ছাৰে কোনব্ৰত ছাৰে তুমি সেইখন স্কুলতে পঢ়া নেকি মই সেইখন সেইখন হাই স্কুলৰে ছাত্ৰী মানে এতিয়া কিহত পঢ়ি আছা এতিয়া ফাৰ্ষ্ট ইয়াৰ পইচা যেতিয়া মই পৰীক্ষা দিছিলো ন তেতিয়া বিচাৰিছিলে পৰীক্ষা মানে মেট্ৰিক পৰীক্ষা চলি আছে ন তাৰপৰা চলি চাওঁতে মানে ছাৰ তাৰ আগতে আহিছিলে আহি পিনি কৈছিলে বোলে সেই তোমালোকে এতিয়া পৰীক্ষা দিবা তোমালোকৰ পেপাৰ লাগিব যদি বোলে 500 দিবা মই পেপাৰ দি দিম তেনেকৈ কৈছিলে কি কি পেপাৰ দিছিলে পেপাৰ দিম বুলি কৈছিলে কিন্তু কি কি পেপাৰ দিম বুলি কৈছিলে মই জনা নাছিলো ইমান সোধা নাছিলো ছাৰক আৰু পেপাৰ নালাগে বুলি ক'লো আৰু পইচাও নিদিলো বেলেগে লৈছিলে নেকি তেতিয়া বেলেগে নাই লোৱা আমাৰ লগৰ ল'ৰা ছোৱালী চবেই মানে কেইবাটাও আছিল আমাৰ কেইবাজনো আছিলে ছাত্ৰ ছাত্ৰী তাৰপৰা চবকে ক'লে তাৰপৰা চবেই ক'লে আমি পেপাৰ নলওঁ পইচাও নিদিওঁ তেনেকৈ ক'লে মানে পেপাৰৰ বিনিময়ত পইচা বিচাৰিছিলে পেপাৰৰ বিনিময়ত পইচা বিচাৰিছিলে 500 এখন পেপাৰ কেতিয়া পৰীক্ষা দিছিল আৰু ছাৰ 22 চনত কেনেকে ছাৰক চিনাইৰ লগত কি কি কেনে ধৰণৰ তুমি জড়িত হৈ পৰিছা মানে ছাৰে যেতিয়া মানে পৰীক্ষা আছিলে ন তেতিয়া পৰীক্ষা হতে মানে ছাৰে কৈছিল তোমালোকৰ পেপাৰ লাগিব নি বুলি কৈছিলে তাৰ পেপাৰৰ মানে পইচা 500 দি বোলে 500 তোমালোকে দি দিবা মই পেপাৰ দি দিম তেনেকৈ কৈছিলে 500 টকা বিচাৰিছিলে 500 টকা বিচাৰিছিলে কোন ছাৰে কোন ছাৰে কোনব্ৰত ছাৰে কোনব্ৰত ছাৰে তুমি সেইখন স্কুলতে পঢ়া নেকি মই সেইখন সেইখন হাই স্কুলৰে ছাত্ৰী মানে এতিয়া কিহত পঢ়ি আছা এতিয়া ফাৰ্ষ্ট ইয়াৰ পইচা যেতিয়া মই পৰীক্ষা দিছিলো ন তেতিয়া বিচাৰিছিলে পৰীক্ষা মানে মেট্ৰিক পৰীক্ষা চলি আছে ন তাৰপৰা চলি চাওঁতে মানে ছাৰ তাৰ আগতে আহিছিলে আহি পিনি কৈছিলে বোলে সেই তোমালোকে এতিয়া পৰীক্ষা দিবা তোমালোকৰ পেপাৰ লাগিব যদি বোলে 500 দিবা মই পেপাৰ দি দিম তেনেকৈ কৈছিলে কি কি পেপাৰ দিছিলে পেপাৰ দিম বুলি কৈছিলে কিন্তু কি কি পেপাৰ দিম বুলি কৈছিলে মই জনা নাছিলো ইমান সোধা নাছিলো ছাৰক আৰু পেপাৰ নালাগে বুলি ক'লো আৰু পইচাও নিদিলো বেলেগে লৈছিলে নেকি তেতিয়া বেলেগে নাই লোৱা আমাৰ লগৰ ল'ৰা ছোৱালী চবেই মানে কেইবাটাও আছিল আমাৰ কেইবাজনো আছিলে ছাত্ৰ ছাত্ৰী তাৰপৰা চবকে ক'লে তাৰপৰা চবেই ক'লে আমি পেপাৰ নলওঁ পইচাও নিদিওঁ তেনেকৈ ক'লে মানে পেপাৰৰ বিনিময়ত পইচা বিচাৰিছিলে পেপাৰৰ বিনিময়ত পইচা বিচাৰিছিলে 500 এখন পেপাৰ